Oh iya rasa susi supaya kan kaitan tinggal bakal tu. Ya udah. Kau tu kan ya, nah. Warm welcome back guys. Namaskar. Devapratim blog story nata notun video lah kalau guys. Swagatam manaisu to guys. Aji hal Robibar. Abo pore sina. To bhale bhai ese dinor araita. Tong habeslu pabra blog korim kintu mane khomai milane. Bohut ebe khamol khali je mic lu gelisu dok mane bohut koi thaka voice tu clear nai voice clear nai. Lekin ase mic lu gelisu. Alo pan clear ba lagi. Baki je mai nai to ekdom mor matha ta gorom uthi ase mane ki randu. Patan bhale ge sawar bhale ge. Phaiya. To bhatcha tanda moi jogar koi takman horu. Bazar upar samin loisu negi masala pasta masala loisu ir me samin ranim dota me samin kham sos tos loisu tumi samin uhelulu uhele gine itate bhal gelan bhal gelan so guys tv jubinder gan huni huni samin ran desu phale ta buku a few moments later তো গাইস আজি ভিডিওটো বানোৱাৰ মেইন উদ্দেশ্য এটা আছে মানে কি হৈছে আমাৰ টিহৰজন লড়া আছে লড়াজনৰ নাম তুমি জানো বাৰু কিন্তু লড়াজনৰ বেমাৰ হৈছে যেটো আমাৰ ডিষ্টেনা বুলি কয় যায় তো মই হেতো ঘৰত মানে মই খালি খবৰটো পাইছিলো এজন লড়া ষ্টেটাছ দেখিছিলো দেখিনে মই বিৰাট ভয় লাগিছিল দেখি কিনে তো ভাবিলো যদি আমাৰ পৰা কিবা অলপ বুলি সহায় হয় তেতিয়াহ'লে আমি কৰিব লাগে তেতিয়াহ'লে মানে সেইকাৰণে মই ভাবিলোঁ এটা ভিডিঅ' বানি দিওঁ এইটোৰ ওপৰত তো আজি বাইদেউ মই যোগাযোগ কৰি কিনে সিহঁতৰ নাম্বাৰটো উলিয়াই কিনে কালিৰ পৰা মই চেষ্টা কৰি আছোঁ আজি যোগাযোগ কৰি কিনে মানে সুধিলোঁ কেনেহেন কি কথা আৰু মই ডিম্পুৰাকো ক'লোঁ ডিম্পুৰাক অলপ আগতে ফোন কৰি কৈছোঁ এনেহেনে কথা চ' ডিম্পুৰাও কৈছে হ'ব দে সেই মই শ্বেয়াৰ কৰি দিম তাৰপিছত মানে আমি যেনেকৈ সহায় কৰিব লাগে আমি যিখিনি পাৰোঁ যিহেতু মোৰ লগত আপোনালোকে আছে মোৰ এটা ফেমিলি আছে ইউটিউবত গতিকে মোৰ ফেমিলিটো কথাখিনি জানোতো উচিত বুলি ভাবোঁ গতিকে সেইকাৰণে ভিডিঅ'টো মানিলোঁ আৰু এনে এণ্টাৰটেইনমেণ্ট ভিডিঅ'টো বানি থকা যায় হ'লেও এটা আজি বনাব চেষ্টা কৰিলোঁ গতিকে সেই ল'ৰাজনক আপোনালোকে যেনেকৈ পাৰে সহায় কৰক মানে অপাৰেশ্যনৰ কাৰণে 12 লাখ টকা লাগে 12 লাখ টকা কম নহয় এজন সাধাৰণ পৰিয়ালৰ কাৰণে 12 লাখ টকা একদমেই কম নহয় 1 লাখ টকাও বহুত 1 লাখ কি মানে 10,000 টকাও বহুত গতিকে আপোনালোকে বহুতে জানে কিমান কঠিন হ'ব পাৰে এই ফেমিলিটোৰ কাৰণে 12 লাখ টকা হৈ ল কথাটো গতিকে ইজি নহয় চ' হেল্প লাগবো আমি মানে যেনেকৈ নহওক তাক সহায় কৰিব লাগে যাতে সুস্থ হৈ উঠক আৰু অপাৰেশ্যনটো ছাকচেছফুলি হৈ যাওক গতিকে ডাক্তৰে কৈছে অপাৰেশ্যনৰ কাৰণে 12 লাখ টকা লাগে আৰু 12 লাখ টকা মানে উইলতো সেই নেন না গতিকে সিহঁতে চৰকাৰৰ লগত যোগাযোগ কৰিছিল কিন্তু মানে শুনাই তো এনেকৈ মোৰ সেইকাৰণে জমা হোৱা নাই গতিকে মই কালি জাষ্ট ষ্টেটাছটো দেখি কিনে ভাবিলোঁ এনেহেন মানে সহায় কৰিব লাগে গতিকে ডিম্পুদাও ক'লোঁ ডিম্পুদাও শ্বেয়াৰ কৰিব মই আপোনালোকৰ লগত কথাটো শ্বেয়াৰ কৰিলোঁ আৰু ডিচিশ্যনত সেই যিজন ল'ৰা তাৰ বেংক ডিটেইলছ বা ফোনপে' পে'টিএম যি আছে মই ফোন নম্বৰটো দি দিম আপোনালোকে যেনেকৈ পাৰে যদি বিচাৰে কোনোবাই সহায় কৰবা সহায় কৰিব মানে ধৰক 1500 মানুহ আছে গতিকে চবেই 1 টকাকৈ দিলোঁ 1500 টকা আৰু ডিম্পু দাদাৰ লগত 2 লাখ 20 লাখ মানুহ আছে গতিকে 20 লাখ মানুহ এতিয়া 1 টকাকৈ দিয়ে তেতিয়া হ'লেও 20 লাখ টকা হৈছে গতিকে সেয়ে মাত্ৰ মন মনে দি যদি সহায় কৰিব ইচ্ছা যায় তেতিয়াহ'লে সহায় কৰক আৰু সেই ল'ৰাজনক বেমাৰটো ভাল কৰক আৰু সেয়ে সেয়ে আপোনালোককো মই মানে অনুৰোধ জনালোঁ আৰু সেয়ে ভগৱানৰ ওচৰত একো প্ৰাৰ্থনা কৰিছোঁ আৰু শেষত যাতে সি ভাষণটো ভালেই উঠে আৰু মই ভাবিছিলোঁ তাহাঁত সিহঁতৰ তাত যাম কিন্তু মানে অসুবিধা লাগিল কিবা কিবি সেইকাৰণে যাওঁ নহ'ল বাৰু তো যিয়ে নহওক যাওক আপোনালোকক ভিডিঅ'টো মানে কৈ থ'লোঁ কথাখিনি তো এতিয়া তো আজি মানে সেনেকৈ ভিডিঅ' বনোৱা কথা নাছিল ব্লগ বনোৱা তো এইটো কাৰণে ব্লগ এটা বান্ধি দিলোঁ গতিকে খালি জনে আছেয়ে কি সি একদম এতিয়া লৈয়ে আছে মানে কেচটো কি হৈছে আমি কি কৰি আছিলোঁ আমি ড্ৰোন লৈ আছিলোঁ এইদৰে মানে ড্ৰোন নাই না গাড়ী বোকা যোগাৰ তো গাইছ ইটা মানে একে পাত্ৰ কৈছোঁ বাকী মানে জোন আছে আৰু ইফালে ভাই আছে মনদীপ মনদীপ তো এতিয়া আমি ক্ৰিকেট খেলিম বাকী বগৰী খালোঁ তো তামাম বাকী সেই আৰু এতিয়া আমি কিভাবে কাম কৰি আছোঁ কিহৰ কাম জোনে কিহৰ কাম আমি নাজনে মানে ছাৰপ্ৰাইজ নহয় আকৌ মই যিহেতু আৰু ছেকেণ্ড চেনেল যিটো মোৰ ফাৰ্ষ্ট চেনেল আছিল চবেই জানে কিজানি যদি মই ভিডিঅ' প্ৰথমৰ পৰা চাই বাহুল ভূটান মোৰ চেনেল এটা আছিল তো তাতে মানে কমেডি ভিডিঅ' দিয়া আছিলোঁ বাট মাজে মাজে শ্বৰ্ট ফিল্মো দিওঁ কিন্তু বহুত দিন হ'লেতো ভিডিঅ' দিয়া নাই আৰু তাতে বহুতটা ভিডিঅ' মই আনলিষ্ট কৰি থৈছোঁ গতিকে এতিয়া আজি প্লেন হৈছে স্ক্ৰিপ্ট লেখা হৈছে আৰু চুতলোঁ কেইটামান এখন শ্বৰ্ট ফিল্ম টাইপ আহি আছে মানে নতুনকৈ তো সেইখানে কাম কৰি আছোঁ বাকী আজি ৰবিবাৰ যিহেতু অলপমান দিনটো সেইখিনিয়ে কৰিলোঁ ব্লগ তো গাইছ যিহেতু আজি ব্লগ বনাই আছিলোঁ গতিকে ভাবিলোঁ আপোনালোকক অলপ ফুৰি আনো ষ্টেচনৰ পৰা নাকি এইটো মই নীলগুদাম পাঠশালা চবতকৈ জনপ্ৰিয় ঠাইবোৰ কৈছিলোঁ আগতে হে কালাৰ কৈছোঁ নীলা কালাৰ তাই হাতত লৈছোঁ কৰি কৰি খাই খাই নীলগুদাম খান অলপ ফুৰোঁ বহুত দিন ফুৰিব আনিছোঁ এজন কেনেকৰা বহুত দিন আনিছিলোঁ ফুৰিব তো আজি বহুত দিনৰ মূৰত নীলগুদাম মই আনিছিলোঁ মানে কলেজ থাকে না 4টা বজালৈ কলেজ থাকে 4টাৰ পৰা 5টালৈকে টিউশ্যন থাকে 5-6টা বজাত ঘৰ আহি পাওঁ
So guys, Niluguda Maji, mane ek aisil, mujhe dekho chila hi. Ek ki bolle kama pahelu dubri bun lagi aisil hai. Pohua bond. To ekam zolay di, jab so kena khai chhi. Agi bale bale beharushi ham bolle khai chhi. Aur yar sa sushi shpe kat khai thar fikal bagal tu. Yaar jao, kyo the ne na? Guys, bohot hamay dotation aur bohiye shum. Agi bale mobile di pese. To hi mujhe itna kala mobile kata. Moya kolu bolli yani sab bohot mane. Class 7, 8 minutes boy thakote. Tite iman mobile na sila, mobile iman dada mobile sila. Aro tite mane ama gori Android phone na sil. Aro moi game khelle sa. Agi je na tite mane ki sil. Tite train no jawa silo. To train no sole gila mobile bi thakhe. Ama nagadi khan boy thakhe moi mobile chete ko. Aro ki mobile hai. Mobile chete ko thede. Aro ki mobile. Aro pasu de agote ta train no sil diya jao. 8 minutes niki. Aro jio sil. Jio sticker to maitu jaso be. Ami ho aitu kira kini virat dami mobile. Jio sticker mara sa. So guys, today's video is Imani Asil. So video to like and not pass over. If you want to know more about video, share the video please. Because more or less, video to share the video is that this video to I will upload a video. Jabai sa silo le jaba nolu koti ke inke ta video banelu to dio bye bye.